বাস ভাড়া বৃদ্ধিৰে জনতাৰ মূৰত মাধমাৰ। বাস ভাড়া বৃদ্ধিক লৈ অসমত চৰম অৰাজকতা। তিনি বিপৰীত কোণত চৰকাৰ, মটৰ পৰিবহণ সংস্থা আৰু বাস পৰিচালক। আগতে আপোনাৰ তেলৰ ডিজেলৰ দাম কম আছিলে, গতিকে তেতিয়া ভাড়াটো বঢ়া নাছিলে। গতিকে এতিয়া একে কোবে 40 টকা বাঢ়ি গ'ল, 80 টকা হ'ল, 80ৰ ওপৰত গ'ল। গতিকে এতিয়া কেনেকৈ চলাব? মালিকৰতো কোনো উপায় নাই। মালিকক ভাড়া বঢ়াৰ চান্সটো কোনে দিলে? চৰকাৰে দিলে। ক'ৰবাত বাঢ়িল, ক'ৰবাত নাবাঢ়িল। 40% বাঢ়িছে, 10 তাৰিখৰ পৰা হ'ব। গুৱাহাটীৰ 460 মান হ'ব নন এচি, এচি 560 টকা হ'ব, 40% বাঢ়িছে। গোৱাত লখিমপুৰ আপোনাৰ 520-530 টকা বা 50 টকামান হ'ব। আগতে 400 আছিল নেকি, এতিয়া 500 ওপৰত হ'ব। খেল খুচি মতে যাত্ৰীৰ পৰা বৰ্ধিত ভাড়া সংগ্ৰহ একাংশৰ। আজিৰে পৰা বৃদ্ধি হ'ল দূৰণিবতীয়া বাছৰ ভাড়া। দূৰণিবতীয়া বাছ ভাড়া 30% বৃদ্ধিত অনুমোদন জনাইছে চৰকাৰে। বাছৰ এক্সিষ্টিং যিটো ভাড়া আছে, সেই ভাড়াটো কমেও 30% ভাড়া, কমেও 30% ভাড়া আমি বৃদ্ধি কৰিবলৈ। আৰু এইটো কথা মই অপেনলি কৈছোঁ, এইকাৰণে নহ'লে এই প্ৰাইভেট অপাৰেটৰবিলাক চলিব নোৱাৰে। কিন্তু বাছ ভাড়া 40% বৃদ্ধিত আকুৰগুজ মটৰ পৰিবহণ সন্থা। পেট্ৰল ডিজেলৰ মূল্য হ'লে আমি লগে ভাড়া কমাই দিম, আৰু পেট্ৰলৰ ডিজেলৰ মূল্য বাঢ়ি গ'লে আমি আকৌ ভাড়াটো বঢ়াই দিম। মাধমাৰ বুলি ক'বলৈ নাযাওঁ, মাধমাৰ বুলি ক'বলৈ ৰাইজৰ অসুবিধা হ'ব, কিন্তু এই চৰকাৰে যদি আজি বছৰ বছৰ যদি ডিজেলৰ দাম আমাৰ বাঢ়ি গৈ আছে, পাছৰ দাম বাঢ়ি গৈ আছে, চৰকাৰে যদি অলপ অলপ 2%-3% চৰকাৰে যদি আস্তে আস্তে বঢ়াই দিলেহেঁতেন, তেনেহ'লে এইটো বস্তু ৰাইজৰ ওপৰত নপৰিলেহেঁতেন। চৰকাৰী নিৰ্দেশ অমান্য কৰি স্থানভেদে পৃথক পৃথক হাৰত লোৱা হ'ল বৰ্ধিত ভাড়া। ডিব্ৰুগড়ত 50% পৰ্যন্ত বঢ়োৱা হ'ল বাছ ভাড়া। ইয়াৰ পৰা ৰাইজৰ বহুখিনি অসুবিধা হ'ব। এতিয়া খাতি খোৱা ৰাইজে যিহেতু ভাড়াহে বৃদ্ধি হৈছে, কিন্তু খেতিৰ যিবিলাক খেতিয়ক আছে তেওঁলোকৰ বয় বস্তুৰ দাম বঢ়া নাই। চাকৰি কৰাসকলতো দৰমহা তেনেকৈ বৃদ্ধি হৈ থাকে, তেওঁলোকৰ ইমান প্ৰভাৱ নপৰিলে আমাৰ খাতি খোৱা ৰাইজৰ কাৰণে, যিসকলে খেতিয়ক তেওঁলোকৰ কাৰণে যথেষ্টখিনি প্ৰভাৱ পৰিছে। ইফালে বিধানসভাত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বাছ ভাড়া বৃদ্ধিৰ পক্ষে আগবঢ়ালে কেইবাটাও যুক্তি। 2012 চনৰ পিছত 2018 চনলৈকে এই 6 বছৰৰ ভিতৰত মটৰ পাৰ্টছৰ দাম বাঢ়িছে, গাড়ীত কাম কৰা কৰ্মচাৰীসকলৰ দৰমহা বাঢ়িছে, ইঞ্চুৰেঞ্চটো প্ৰায় আমাৰ 45% বাঢ়িছে। আগতে 60,000 আছিল, এতিয়া ইঞ্চুৰেঞ্চটো 80,000 হৈছে। আজিৰ দিনটোত ইমান অন্যান্য সামগ্ৰীবিলাকৰ দাম বাঢ়িছে, গতিকে তেনেকুৱা এটা ক্ষেত্ৰত প্ৰাইভেট অপাৰেটৰবিলাকৰ কাৰণে অসুবিধা হ'ব। কমেও 30% হয়, তাৰ ওপৰত মই যাব নিদিওঁ কেতিয়াও। যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়াকে ধৰি ভিন্ন স্থানত আজিৰে পৰা প্ৰযোজ্য হৈছে বৰ্ধিত ভাড়া। জিলা পৰিবহণ বিষয়াৰ মতে লফ্লৰ বাছে আজিৰে পৰা বৰ্ধিত ভাড়া ল'ব পাৰে, যদিও বাস্তৱত প্ৰযোজ্য হোৱা নাই এনে নিয়ম। ট্ৰেভেলাৰ বাহনেও বৃদ্ধি কৰিছে ভাড়া। এতিয়াৰে পৰা আপুনি ভল্ভ বাছত গুৱাহাটীৰ পৰা জাগনলৈ যাত্ৰা কৰিলে ভৰিব লাগিব 1300 টকা। এচি বাছত গুৱাহাটীৰ পৰা ডিগবৈলৈ ভাড়া সৰ্বাধিক 910 টকা। সাধাৰণ বাছত গুৱাহাটীৰ পৰা পাথাৰকান্দিলৈ সৰ্বাধিক ভাড়া 840 টকা। ভাড়া বৃদ্ধিৰ প্ৰথম দিনাই তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে যাত্ৰীসকলে। বাছ ভাড়া বঢ়োৱা হ'ল যদিও উন্নয়ন হোৱা নাই ৰাজপথৰ। চাকৰি কৰাসকলৰতো দৰমহা তেনেকৈ বৃদ্ধি হৈ থাকে, খাতি খোৱা ৰাইজৰ কাৰণে, যিসকলে খেতিয়ক তেওঁলোকৰ কাৰণে যথেষ্টখিনি প্ৰভাৱ পৰিছে। ৰাস্তা ঘাটৰ অৱস্থা অতিশয় শোচনীয় হৈছে, ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা তথৈবচ, গতিকে সেই ৰাস্তাই ভাড়া বৃদ্ধিৰ লগে লগে এইখিনি বস্তু চোৱাটো উচিত বুলি ভাবোঁ আমি। ভাড়া বৃদ্ধিৰ বিৰুদ্ধে ৰাইজক মাৰ বান্ধি ওলাই আহিবলৈও আহ্বান জনালে ক্ষুব্ধ যাত্ৰীয়ে। চৰকাৰী চাকৰি কৰাবিলাকৰ কোনো কথা নাই, দৰমহাৰ লগে লগে বাঢ়ি গৈছে, গতিকে কোনো প্ৰব্লেম পোৱা নাই। কিন্তু সাধাৰণ শ্ৰেণী যিখিনি মানুহ আছে, খাতি খোৱা মানুহ, হাজিৰা কৰি খাইছে বা প্ৰাইভেটত কোনোবাই কিবা এটা কৰি খাইছে, সেইবিলাকৰ কাৰণে একেৰাতিৰ ভিতৰত 45 টকাটো বহুতেই বেছি। সেইটো অকল চৰকাৰ কিনে নে আমাৰ পাব্লিকো ওলাই আহক একমত হৈ। উল্লেখযোগ্য, 10 অক্টোবৰৰ পৰা গুৱাহাটী মহানগৰীটো বৃদ্ধি পাব বাছৰ ভাড়া। ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম বৃদ্ধিয়ে জ্বলাকলা খোৱাৰ সমান্তৰালকৈ বাছ ভাড়া বৃদ্ধিয়ে কোঙা কৰি তুলিছে সাধাৰণভাৱে জীৱন নিৰ্বাহ কৰা লোকসকলক। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।